তারপর জবাব এদিন ঘর থাকিল, তার পিছদিনাখন জখলামধালে লৈ যোৱা হৈছিল। জখলামধাল লৈ গৈ আপোনাৰ তিনিদিন তাত ৰাখিলে, ৰখাৰ পিছত তেওঁলোকে তেজপুৰ মেডিকেললৈ পঠিয়াই দিলে। পঠিয়াই দিয়াৰ পিছত তেওঁ 15 দিন তাত চিকিৎসাত থাকিল। থকাৰ পিছত আজি আমি গম পাইছোঁ তেওঁ মৃত্যু হৈছে বুলি। আৰু তেওঁ আমি গম পোৱাত মানে জখলামধালৰ পৰা যেতিয়া নিলে তাৰপৰা আপোনাৰ 3 দিনৰ মূৰত জাপানী চাইনিজ হৈছে বুলি তাৰপৰা মানুহ আহিছে। অহাৰ পিছত তেওঁ তেজপুৰত চিকিৎসাৰ হেৰি কৰিছে, চলি আছিলে, আইচুত নাই ৰখা। তাৰপিছত জবাবৰ পিছত এদিন ঘৰত থাকিল, তাৰ পিছদিনাখন জখলামধালে লৈ যোৱা হৈছিলে। জখলামধাল লৈ গৈ আপোনাৰ 3 দিন তাত ৰাখিলে। ৰখাৰ পিছত তেওঁলোকে তেজপুৰ মেডিকেললৈ পঠিয়াই দিলে। পঠিয়াই দিয়াৰ পিছত তেওঁ 15 দিন তাত চিকিৎসাত থাকিল। থকাৰ পিছত আজি আমি গম পাইছোঁ তেওঁ মৃত্যু হৈছে বুলি। আৰু তেওঁ আমি গম পোৱাত মানে জখলামধালৰ পৰা যেতিয়া নিলে তাৰপৰা আপোনাৰ 3 দিনৰ মূৰত জাপানী চাইনিজ হৈছে বুলি তাৰপৰা মানুহ আহিছে। অহাৰ পিছত তেওঁ তেজপুৰত চিকিৎসাৰ হেৰি কৰিছে, চলি আছিলে, আইচুত নাই ৰখা। তাৰপিছত জবাবৰ পিছত এদিন ঘৰত থাকিল, তাৰ পিছদিনাখন জখলামধালৈ লৈ যোৱা হৈছিলে। জখলামধাল লৈ গৈ আপোনাৰ 3 দিন তাত ৰাখিলে। ৰখাৰ পিছত তেওঁলোকে তেজপুৰ মেডিকেললৈ পঠিয়াই দিলে। পঠিয়াই দিয়াৰ পিছত তেওঁ 15 দিন তাত চিকিৎসাত থাকিল। থকাৰ পিছত আজি আমি গম পাইছোঁ তেওঁ মৃত্যু হৈছে বুলি। আৰু তেওঁ আমি গম পোৱাত মানে জখলামধালৰ পৰা যেতিয়া নিলে তাৰপৰা আপোনাৰ 3 দিনৰ মূৰত জাপানী চাইনিজ হৈছে বুলি তাৰপৰা মানুহ আহিছে। অহাৰ পিছত তেওঁ তেজপুৰত চিকিৎসাৰ হেৰি কৰিছে, চলি আছিলে, আইচুত নাই ৰখা। তাৰপিছত জবাবৰ পিছত এদিন ঘৰত থাকিল, তাৰ পিছদিনাখন জখলামধালৈ লৈ যোৱা হৈছিলে। জখলামধাল লৈ গৈ আপোনাৰ 3 দিন তাত ৰাখিলে। ৰখাৰ পিছত তেওঁলোকে তেজপুৰ মেডিকেললৈ পঠিয়াই দিলে। পঠিয়াই দিয়াৰ পিছত তেওঁ 15 দিন তাত চিকিৎসাত থাকিল। থকাৰ পিছত আজি আমি গম পাইছোঁ তেওঁ মৃত্যু হৈছে বুলি। আৰু তেওঁ আমি গম পোৱাত মানে জখলামধালৰ পৰা যেতিয়া নিলে তাৰপৰা আপোনাৰ 3 দিনৰ মূৰত জাপানী চাইনিজ হৈছে বুলি তাৰপৰা মানুহ আহিছে। অহাৰ পিছত তেওঁ তেজপুৰত চিকিৎসাৰ হেৰি কৰিছে, চলি আছিলে, আইচুত নাই ৰখা।